নমস্কাৰ, আজি মই আপোনাৰ লগত এটা সুন্দৰ ফেচ পেক শ্বেয়াৰ কৰিম, যিটো ফেচ পেক ইউজ কৰাৰ লগে লগে আপোনাৰ স্কিন বগা আৰু উজ্জ্বল হৈ পৰিব। ফ্ৰেণ্ড, এই ফেচ পেক ইউজ কৰাৰ পিছত আপোনাৰ মুখত যদি ক'লা ক'লা দাগো আছে, সেয়াও নোহোৱা হৈ পৰিব। গতিকে ভিডিঅ'টি ফ্ৰেণ্ড মনোযোগেৰে চাব, সম্পূৰ্ণকৈ চাব, কাটি কাটি নেচাব। তাৰ মাজতে মই কিছুমান কথা কৈ যাম যিখিনি আপোনালোকৰ কাৰণে বহুত দৰকাৰী। গতিকে কথাখিনি শুনিবলৈ এইটো ভিডিঅ'টো আপুনি চাবই লাগিব। গতিকে ভিডিঅ'টি প্লিজ মনোযোগেৰে চাব, কাৰণ কিবা এটা চাইছে যেতিয়া এপ্লাই কৰিব, গতিকে সেইটো যাতে ভালদৰে এপ্লাই কৰিব পাৰে, বুজি ল'ব পাৰে, সেইটো চাব। গতিকে ভিডিঅ'টো কাটি কাটি নেচাব। আপুনি যদি ডেইলি টিপ সাবস্ক্রাইব করলে তেতিয়াহলে বহুত বহুত ধন্যবাদ আপোনাক। যদি সাবস্ক্রাইব করা নাই, প্লিজ সাবস্ক্রাইব করে লব। এতিয়া আহক ভিডিওটির মাজলে যাও। ফ্রেন্ড, ইয়ার বাবে আমাক লাগিব চাউলের গুড়ি। ফ্রেন্ড, চাউলের গুড়িত ইমান বেশি পরিমাণের স্কিন বগা হওয়ার পদার্থ পোৱা গৈছে যে এই চাউলের গুড়ি আপুনি যিকোনো যিকোনো ক্ষেত্রতে আপুনি আপনার স্কিনত এপ্লাই কৰিব পাৰে। ই আপনার কলা দাগ নাইকিয়া কৰিব, আপনার স্কিনত যদি বয়সের চিন পৰিছে সেয়া নোহোৱা কৰিব, আপনার মুখত যদি অইল বেছি হৈছে, অইলি হৈছে, তেতিয়াহলে আপনার অইল নাইকিয়া কৰিব। মুঠতে 101 গুণৰ অধিকাৰী ই চাউলৰ গুড়ি আমাৰ স্কিনৰ কাৰণে। গতিকে ফ্ৰেণ্ড, আপুনি ল'ব এচামুচ চাউলৰ গুড়ি আৰু ল'ব গাখীৰৰ চালি। অৰ্থাৎ আমি যেতিয়া গাখীৰ পগাই থাকোঁ তাৰ ওপৰত এটা চালি বান্ধে, সেই গাখীৰৰ চালিখিনি লাগিব আমাক। ফ্ৰেণ্ড, ডাঙৰ চামুচেৰে দুচামুচমান আপুনি গাখীৰৰ খৰ উলিয়াই ল'ব। পগাওঁতে অলপ বেছিকৈ পগালেই হ'ল, বেছিকৈ পগাই ঠাণ্ডা হ'বলৈ দিব, তেতিয়া আপুনি আপোনাৰ চালিখিনি পাই যাব, সৰহকৈ পাব। তাৰপিছত এচামুচ চাউলৰ গুড়ি আৰু গাখীৰৰ চালিখিনি মিহলাই এটা সুন্দৰ পেষ্ট বনাই ল'ব। সুন্দৰকৈ বনাব, একদম মিহলাব, একদম যাতে সুন্দৰকৈ পেকটো মিহলি হৈ যায়। তাৰপিছত আপুনি কি কৰিব, সেই পেকটো সুন্দৰকৈ আপোনাৰ মুখখন ধুই ল'ব, ক্লিন কৰি ল'ব, তাৰপিছত পেকটো এপ্লাই কৰিব। এপ্লাই কৰাৰ পিছত 10 মিনিট তেনেকৈ থাকিবলৈ দিব। 10 মিনিটৰ পিছত যেতিয়া দেখিব আপোনাৰ মুখত শুকাই গৈছে পেকটো, তেতিয়া আপুনি কি কৰিব, অলপ হাতত পানী লৈ লৈ তিয়াই তিয়াই আপুনি লাহে লাহে আঙুলিৰে প্ৰেছাৰ দি আপুনি মাছাজ কৰিব মুখখন। 5 মিনিটমান মাছাজ কৰিব, কৰি পৰিষ্কাৰকৈ মুখখন ধুই পেলাব। ফ্ৰেণ্ড, চাবোন বা ফেচ ৱাছ ইউজ নকৰিব, দেখিব লগে লগে দেখিব আপুনি আপোনাৰ স্কিনখন কিমান বগা হৈ গৈছে, আৰু যদি কিবা ক'লা দাগ আছে সেয়াও নোহোৱা হৈ গৈছে। ফ্ৰেণ্ড, এইটো আপুনি ডেইলি ইউজ কৰিব পাৰিব। এই পেক ডেইলি ইউজ কৰিলেও আপোনাৰ একো ছাইড এফেক্ট নহয়, কাৰণ যিকেইটা বস্তু আমি ব্যৱহাৰ কৰিম সেইকেইটা সম্পূৰ্ণ ঘৰুৱা, ইয়াত কেমিকেলৰ বিন্দু মাত্ৰ কেমিকেল নাথাকে। গতিকে ফ্ৰেণ্ড, আপুনি নিশ্চিন্ত মানে ডেইলি এইটো ইউজ কৰিব পাৰে। এই পেক ইউজ কৰাৰ পিছত আপোনাৰ স্কিনত যদি বেছি অইল আছে সেয়াও নোহোৱা হৈ যাব, আপোনাৰ মুখত যদি ক'লা দাগ আছে সেয়াও নোহোৱা হৈ যাব, যদি বয়সৰ চিন পৰিছে সেয়াও লাহে লাহে নোহোৱা হৈ যাব। ভিডিঅ'টি চাই কেনে লাগিল প্লিজ জনাবচোন। যদি ভাল লাগিল প্লিজ লাইক কৰিব, আৰু যদি চেনেলটি ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকন টিপি থৈ যাব, কাৰণ মই তেতিয়া ভিডিঅ' আপলোড কৰিলে আপুনি পাব। ফ্ৰেণ্ডে, পেকটো ইউজ কৰাৰ পিছত আপুনি কি ফলাফল পালে তাকো মোক কমেণ্টৰ বক্সত গৈ জনাবলৈ নাপাহৰিব। আপোনালোকে ভাল লগা বুলি ক'লে মোৰ বহুত ভাল লাগে। ভিডিঅ'টি মনোযোগেৰে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ আহোঁ, নমস্কাৰ।